নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মই মায়ে আপোনালোক সকলোকে পুনৰবাৰ আমাৰ চেনেল যোৰহাটৰবৰী জেমাছ ব্লগলৈ আৰু এটা অন্য ভিডিঅ'য়ে আৰু ভিডিঅ' এইকেইদিন কণ্টিনিউ কৰি আছোঁ যিহেতু ৰিমলি বিয়া হৈ গৈছে। এইকেইদিনত মই ভিডিঅ' বৰ খৰধৰকৈ দিবও পৰা নাই, এডিট কৰোঁতে অকণমান সময় লাগে আৰু গতিকে ভিডিঅ'টো কেমেৰাত বন্দী হৈ আছে। সম্পূৰ্ণখিনি এতিয়া মই এফালৰ পৰা দি গৈ আছোঁ, আপোনালোকে নিশ্চয় দেখিছে। গতিকে এয়া দেখিছেনে, ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে দেখিছিলেই। এতিয়া মই আজি কনাই কোলা কোনে কোনে লৈছিলে সেইখিনি দেখাইছোঁ। এয়া বাইদেউ ল'লে, তাৰ আগতে কইনাৰ মাকে ল'লে, মানে ৰিমলি মাক মামণিয়ে ল'লে, আৰু সকলোৱে ধুনীয়া ধুনীয়া এটা এটা প্ৰেজেণ্ট দি লৈছে। আৰু কনাই লওঁতে এটা প্ৰেজেণ্ট দিব লাগে, আৰু বহুত বেছি কনাই লওঁতে মানুহ হোৱা নাছিলে। আমাৰ ওচৰৰ নবৌসকল, আইতাসকল, সকলোৱে আয়তীসকল গোট খাই লৈ এখন সমাজ পাতি ল'লে। সেই সমাজতেই কনাইটো খুলিব লাগিব কাৰণে পাৰ্টিটোৰ আগতেই কনাই খুলি লৈছে। এয়া বাইদেউ দিছিলে এটা খুব ধুনীয়া স্মাৰ্ট ঘড়ী। তাৰপিছত কইনাৰ আইতাক, মোমায়েকৰ ঘৰৰ আইতাকে দিছে ধুনীয়া এটা আঙুঠি। মাকেও দিছে এডাল সোণৰ চেইন আৰু এযোৰ ডাঙৰ বাৰুতি, এইবিলাক সব পিন্ধাই দিছে। তাৰপাছত আৰু কোনে কোনে কি দিব সেইখিনি আপোনালোকক দেখাম, মানে বহুত বেছি বেলেগ মানুহে দিয়া নাই, ঘৰৰ মানুহখিনিয়ে দি আছে। সকলোখিনি আপোনালোকক দেখাম আৰু মই আজিনো কি কি পিন্ধিছিলোঁ সেইখিনিও আপোনালোকক দেখাম। শেষলৈকে চাই যাব আৰু যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব আৰু নতুনকৈ সকলে ছাবস্ক্রাইব কৰিব। আৰু এতিয়া মোৰ পাল, মই এতিয়া কনাই ল'ম আৰু কনাই লৈ মইনো কি দিওঁ আপোনালোকে দেখিব। আহকচোন তেতিয়াহ'লে, আপোনালোকৰ কাৰ কাৰ ফালে এনেকুৱা নিয়ম আছে বাৰু কনাই লওঁতে এনেদৰে পিঠাগুড়ি সানে? পিঠাগুড়ি সানে, মুখত পানী দিয়ে, বহুত কষ্টকৰ সময় সেই সময়কণ। আৰু আমাৰ ঘৰুৱা মানুহবিলাকে কনাই নল'লেও নহয়, আৰু মেকআপ যদি কোনোবাই কৰি থাকে একদম লোকচান হৈ যাব মেকআপটো। কিন্তু আমি মেকআপ কৰা নাই, নকৰাকৈয়ে সেইকাৰণে জানো যে এইদৰে পিঠাগুড়ি খুৱাব, সেইবাবে আমি একো মুখত সনা নাই আৰু যিধৰণে আছিলোঁ সেইধৰণেই কনাই ভাগ লৈছোঁ, ৰিমলিৰ কনাই। আৰু এইয়া চাওক অৱস্থা কি কৰি দিলে মোৰ, একদম দুৰ্গতি দেখিছেনে বাৰু। এইবিলাক আচলতে ফূৰ্তি, এই ফূৰ্তিখিনিও সকলোৱে কৰিলে বেয়া পায় কিন্তু আমি বেয়া পোৱা নাই। আমাৰ বোৱাৰী এজনীয়ে কৰিছে, দেউৰৰ ৰাণুৱে কৈছে, তাইও এইখিনি ফূৰ্তি পাইছে, গতিকে তাইকনো কেলৈ বাধা দিওঁ, সকলোখিনিয়ে পাতি দিছে। আৰু তাৰ ভয়তে আমাৰ ডাঙৰবোৰে আগতীয়াকৈ প্ৰেজেণ্টটো দি দিলে আৰু সৰুবোৰে ল'লে। সৰুবোৰে লওঁতেও মই ভিডিঅ'টো কৰিবলৈ নহ'লে সৰুবোৰে এযোৰ সোণৰ কাণফুলি দিছে। এয়া আমাৰ মা কইনাৰ আইতাকে লোৱাৰ পাছত এয়া আমাৰ ৰুণৰ আইতাকে লৈছে কনাই। আগৰ পৰা এয়া পৰম্পৰা চলি আছে কনাই লোৱাটো, সেইকাৰণে ঘৰৰ মানুহবিলাকে এনেদৰে কনাইটো ল'ব লাগে। এইফালে আকৌ দেখিছেনে এই আইতাগৰাকী কোন আপোনালোকে জানেনে? আমাৰ শহুৰদেউতাৰ বায়েক, তেখেতৰ এতিয়া 97 বছৰ হ'ল, মানে 97 বছৰ। তেখেতক ধৰি ধৰি আনি আজি গাড়ীৰে ঘৰলৈ আনি বহুৱাই থৈ দিছিলে। আৰু নাতিনীয়েকৰ বিয়াৰ আগত খুবেই অসুখীয়া হৈ পৰিছিলে, কিন্তু বিয়া খাব বুলি বাচ্চাই বাচ্চাই এতিয়া বিয়া খাব পৰা অৱস্থা যেনে তেনে হৈছে। আৰু এওঁলোকে ধৰি আনি কনাই ল'বলৈ সুবিধা কৰি দিছে, কিবা এটা তেখেতেও প্ৰেজেণ্ট দিছে। অৱশেষত কইনাৰ মামীকে ল'লে আৰু ওচৰ চুবুৰীয়া কোনোবাই কোনোবাই কনাই ল'লে। তাৰপাছত এইফালে মই এতিয়া কইনাৰ বায়েকহঁতৰ সৈতে দুকপিমান ফটোও মাৰিলোঁ, ফটো তুলি থ'লোঁ। এইফালে মামণিৰ অৱস্থা বেলেগ, তাইও মুখত পিঠাগুড়ি সানিলে, মানে ঘৰৰ সকলোৰে মুখৰ পিঠাগুড়িয়ে একদম ফেচিয়েল কৰি থোৱা আছে আৰু।
তার পাছত এতিয়া সামৰণি মাৰিব এতিয়া কনাই খুলিব কনাই জিগৰকে বান্ধিছিলে সেইগৰকে খুলিব আৰু তেওঁ এতিয়া বিহু নাচিব কনাই খোলা সময়কণত ঘৰৰ সকলোৱে বহুত ফূৰ্তি কৰে সকলোৱে এতিয়া বহুত ফূৰ্তি কৰিব তাৰপিছতে তাৰ মাজতে মৰ্টনো বিলালে সকলোকে এখন এখন শৰাই বিচাৰিলে শৰাইখিনি শৰাইত মৰ্টন থাকিলে আৰু আজি মই যিযোৰ কাপোৰ এতিয়া পিন্ধি আছোঁ সেই কাপোৰযোৰ মই নিজে হাতেৰে চিলাই কৰা কাশ্মীৰ চিলাই কৰিছিলোঁ কাপোৰযোৰ গতিকে আজি প্ৰথম পিন্ধিছোঁ দেখাইছোঁ অকণমান আপোনালোককো আৰু সকলোৱে নাচিছে কাৰণে অকণমান ময়ো গাটো লৰাই দিলোঁ চবৰে বেলেগ ফূৰ্তি দেখিছেনে আমাৰ বহুতেও নাচিছে সকলোৱে বিহু নচা দেখি আমিও সকলোৱে নাচিলোঁ ভালো লাগিলে আৰু মই যে বিহু নাচটোৰ বিহু গান বিহু নাম বিহু গীতটো দিব নোৱাৰিলোঁ কিয়নো কপিৰাইট লাগিব সেইবাবে যিকোনো এটা মিউজিক দি পেলাই আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ নাচিব নাজানো তথাপিতো অকণমান কঁকালটো ভাঙিলোঁ আৰু সকলোৱে নচা দেখি ফূৰ্তি আৰু ৰিমলিৰ বিয়াত আমি সকলোৱে বহুত ফূৰ্তি কৰিছোঁ বিয়াৰ সামৰণি অনুষ্ঠানত আয়তীসকলে আশীৰ্বাদ দিব আৰু সকলোৱে সেৱা লোৱাৰ সময় এতিয়া সকলোৱে বহুত ফূৰ্তি কৰিলে হাঁহি মাতি নাচি বাগি আৰু এতিয়া বিয়াৰ কাম শেষ হ'ল তাৰপাছতে বিয়াৰ এতিয়া আলহী আহিব পাৰ্টিও হ'ব গতিকে মোৰ ভিডিঅ'টো কোনে কিনো দিলে সকলোখিনি আপোনালোকক দেখালোঁ আৰু মেহেন্দি কোনে কেনেকৈ লগালে আৰু কইনাজনীক কোনে সজালে
সকলোখিনি কলো আৰু যদি কবলগিয়া হয় পিছৰ ভিডিওটোত আপোনাক জনাম শেষলৈকে চাই থকাৰ বাবে আজি ভিডিওটো মই ইমানতে সামৰণি মাৰিছোঁ আৰু যিসকল নতুনকৈ আহিছিলে তেখেতক সকলোক স্বাগতম জনাইছোঁ আৰু মোৰ ভিডিওটো চেনেলটো চাই চেনেলটো ছাবস্ক্রাইব কৰি থৈছে বুলি আশা কৰিছোঁ আৰু শেষলৈকে চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আৰু আজি ভিডিওটোতে লাইক কৰিব কমেণ্ট কৰিব আৰু পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ আজিলৈ আহিছোঁ এই ভিডিওটোৰ পৰা ইমানতে বিদায় মাগিছোঁ ৰিমলি বিয়াৰ ভিডিঅ'ৰ পিছৰ অংশ ইয়াৰ পিছৰ ভিডিঅ'টোত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু পৰৱৰ্তী অংশ ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনালোকে চাব পাৰিব তেতিয়ালৈকে আপোনালোক সকলো সুস্বাগতক আজিলৈ আহিছোঁ ধন্যবাদ বন্ধুসকল।